Hey everyone, good morning. Mur oina eta video le apnalo hokoloke swagatam janaiso. Aji ekdom apnalukok moi studiumor pa video tu arambho korisu ar dekhaisu. To bohut din hol amiu morning walk koribo nai joa. Nijo horir tu okoman swasth kori rakhibo lage. To amiu okoman aji morning walk koribo karone golu. Aru eya ami ghuriu ahiluge morning walk kori. Morning walk kori ahie moi iyat bhat boai loisu jihetu ajiu I start school আছে আৰু মোৰ এয়া কুকুৰাজনী ইমান আমনি কৰে ৰাতিপুৱা হলে ইয়াক চাউল দিয়ে লবলগীয়া হয় তো তেতিয়াই ডাঙৰ হ'ব কুকুৰাজনীও তো ইয়াক চাউল দিয়াৰ পাছত মই আকৌ লাগি গলো এয়া অমিতা কাটিবৰ কাৰণে নিজৰ ঘৰৰে হয় অমিতাটো অকমান পকিছে হলিও মই সবজি বনাও আজি মই হামনি ৱাক কৰি মেলি আহিলো কিচেনলে আজি মই কি বনাম লোকেল চিকেন আৰু এয়া অমিতা আৰু আলু এইটো বনাম কেৰাহী চৰি চৰুত বনাম তো বনাই দিম কেতিয়াবা টাইমটো জোৰাব নোৱাৰিলে মই এনেকৈ ইজি প্ৰচেছ কৰোঁ কুকাৰতে সব বস্তু দি মেলি মই চব্জি বনাওঁ ইয়াত মই মাংস দি ইয়াতে জালুক আদা নহৰু জলকীয়া এই সব মিক্স কৰি দি লৈছোঁ আৰু চব্জিও দি লৈছোঁ অমিতা আৰু আলুটো দি মেলি আৰু লগে লগে ইয়াত মই পানীও দি দিছোঁ আৰু কুকাৰটো বন্ধ কৰি দিলোঁ এয়া চিটি মই চাৰি পাঁচটামান দিব দিলোঁ আৰু এয়া চাওকচোন মোৰ চব্জি ধুনীয়াকৈ হৈ গ'ল মাংসবোৰ ইমান ধুনীয়াকৈ সিজিছে আপোনালোকে কৰিব পাৰে মই আপোনালোকক কৈছিলে আইচাৰ গা ভাল নাই বুলি তো এয়া আইচাই ঔকট খাইছে স্কুল নাযাব বুলি কওঁতে স্কুল যাম বুলি কোৱাৰ কাৰণে স্কুললৈ টমেটো এইটো কাহৰ হয় ন মা টমেটোটো তাৰপিছত এতিয়া মই এতিয়া কি খাম ক'ত খাবা পাপা পাপাই দিব কোৱা কোৱা পাপা মোৰ গুড গাৰ্ল পটাপট খাই দে গুড গাৰ্ল ভেৰি গুড আহা এতিয়া ৰেডি হৈ লওঁ দেৰি হৈছে বেটা আহা উঠা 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 পটাপট আইচাক স্কুলত থৈ মেলি মোৰ লগৰজনী অকণমান বজাৰ কৰি ল'ম বুলি কোৱাৰ কাৰণে মই ইয়াক লৈ গ'লোঁ এয়া চাওক ইমান ধুনীয়া ধুনীয়া চুৱেটাৰ ওলাইছে ঠাণ্ডা দিনৰ কাৰণে এইটো হৈছে আমাৰ ঢঙৰ ওচৰত থকা হ'লচেল দোকানখন আৰু এয়া মোৰ লগৰজনী কাপোৰ লৈ আছে মই এনে গৈ দিছোঁ আকৌ ইয়াৰ পাছতে বেলেগ এখন দোকানত সোমালোঁ এয়া চলটো দেখিছেনি ইমান কমফৰ্টেবল আৰু ইমান ধুনীয়া আছিলে কিন্তু দামটো ইমানেই ধুনীয়া তেৰশ বুলি কৈছিলে আৰু এয়া চাওকচোন মই স্কাৰ্ট ট্ৰাই কৰি চাইছোঁ মই ভাবিছিলোঁ স্কাৰ্ট ল'ম বুলি কিন্তু লোৱা নহ'ল ট্ৰাই কৰি চাইছোঁ মানে মোক বেছি শকত নিচিনা লাগে আপোনালোকে কমেণ্ট কৰিবচোন মোক স্কাৰ্ট পিন্ধিলে ভাল লাগিবনে বেয়া লাগিব তো এয়া চাওকচোন দুটা মই ট্ৰাই কৰিছিলোঁ এয়া বহুত ধুনীয়া আছিলে স্কাৰ্টটো কিন্তু মই যেতিয়া নিজে আইনা চাইছোঁ অকণমান শকত শকত লাগিলে সেইকাৰণে মই লোৱা নহ'ল আমাক দাদাই কপি খাইছে এয়া কাপোৰ বহুত লৈ দিলে না আজি বহুত লৈ দিলে সেইকাৰণে কপি খাইছে কাপোৰ কানিবোৰ চাই থাকোঁতে আমাৰ স্কুল ছুটি টাইম হৈ গ'ল এইকাৰণে আহিলোঁ আইচাক আনিবৰ কাৰণে আৰু এতিয়া মই ডাইৰেক্ট আপোনালোকৰ ঘৰত লগ পাওঁ স্কুলৰ পৰা আহি এয়া মই মাথা চাথা ধুই লৈছোগে আৰু এইজনী চাওকচোন ব্লেংকেট লৈ আছে ঠাণ্ডা লাগিছে অ' ঠাণ্ডা লাগিছে স্কুলৰ পৰা আহিয়ে গা ধুইছেগে বহুত ব্লেংকেট দিছে পুৰা ব্লেংকেট ন তো ইয়াক কাপোৰ চাপোৰ পিন্ধাই মেলি ভাতো খোৱাব আছে ভাত খুৱাই কেনে আহিয়ে গা ধুই লৈছেগে হ'ব আৰু সন্ধিয়া টাইমত আকৌ অকণমান ওলাই আহিলোঁ আমাৰ বিশাললৈ মোজা কেইখনমান কিনিব আছিলে মোৰ বজাৰ কৰি আহিলোঁগৈ কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ আৰু মই কিটচেনতে মোক প্ৰায়ভাগ কিটচেনতে দেখে বোলে আপোনালোকেও আৰু ৰাতিৰ কাৰণে মই সেয়া চব্জি বনাইছোঁ সৰিয়হ আগ আৰু মাছ এয়া চাওকচোন এইয়া
তো বইল করিয়ে বনাইছো, কারণ বইল করে খালে বেশি ভাল লাগে। মই বইল করে বনাইছো, ভাতটো মায়ে বনাই থৈ দিলে, আর কালিও স্কুল আছে, সোনকালে খাই বই আইসা, অকমান পঢ়াবও আছে, সবজি তো বনাই লম, আকো লগ পাই আছো। জি আজি আইসার কারণে আহিলে ওয়াল পেপার, এয়া সবটো এনেকা বেবি থকা, তো আইসা নিজে এইটো পছন্দ করেছিল, এইটো এতিয়া মই লগাই দিম টেবুলত, কেনেকা লগাম, হব নে নহব, মই আজি ফার্স্ট টাইম ট্রাই করিম, তো চাওঁচোন হয় নে নহয়, তো আইসা টেবুলত কৈ লম। আৰু এয়া হৈছে আইচাৰ টেবুলখন, ইয়াক আমি জোখমাখ কৰি লৈছোঁ, দীঘলটো বহুত আছে, বহলটো অকণমান কম হৈছে, ইয়াক আমি দুই চাইডে কাটি মেলি লগাব লাগিব, তো ইয়াক জোখমাখ কৰি মেলি কাটি লৈছোঁ, আৰু কেনেকৈ লগালে কি কথা আপোনালোকক মই দেখুৱাই আছোঁ। আৰু এয়া ষ্টিকাৰটো মই আজি ফাৰ্ষ্ট টাইম লগাম, আৰু এয়া চাওকচোন এনেকৈ আঠা আছে, বহুত আঠা আছে, তো এইটোক মই মিছোৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, লাইভ শ্ব' চলি থাকোঁতে লৈছিলোঁ, এইকাৰণে মই বহুত সস্তাকৈ পালোঁ, তো এয়া চাওকচোন মই লাষ্ট ফিনিচিঙত দেখাই আছোঁ কেনেকুৱা হ'ল। এইটো হৈছে আইচাৰ টেবুল। আইচা, আৰ ইউ হেপি? এয়া চাওকচোন ধুনীয়াকৈ হৈ গ'ল এয়া। টেবুলটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। এইবোৰ কৰি থাকোঁতে মোৰ ভাত চব্জি ৰেডি হৈ গ'ল, এয়া হৈছে আজি ৰাতি খানা। এইবোৰ খাই বৈ মই আকৌ বাচন ধুবৰ কাৰণে লাগি গৈছোঁ, কাৰণ ৰাতিতে চব বস্তু ক্লিন কৰি ৰাখিলে ৰাতিপুৱা ইজি হয় উঠিয়ে ভাত চব্জি বনাবৰ কাৰণে। তো ময়ো ইয়াত বাচনকেইটা ধুই মেলি ৰুম কিটচেনটো ক্লিন কৰি লৈছোঁ, আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ, নেক্সট এটা ভিডিঅ' লগ পাওঁ, বাই বাই।